নমস্কাৰ ৱেলকাম টু মাই চেনেল কল্পাছ কালেকশ্যন আজি আমি ৰাষ্ট্ৰীয় পতাকাৰ কিছু কথা আলোচনা কৰিবলৈ ওলাইছোঁ ৰাষ্ট্ৰীয় পতাকা হৈছে এখন পতাকা যি এখন ৰাষ্ট্ৰৰ প্ৰতীক আৰু ৰাষ্ট্ৰক প্ৰতিনিধিত্ব কৰে পৃথিৱীৰ প্ৰতিখন মুক্ত ৰাষ্ট্ৰৰ নিজা পতাকা আছে ই এখন স্বাধীন দেশৰ প্ৰতীক ৰাষ্ট্ৰীয় পতাকা কোনো এখন দেশৰ মান হয় ইয়াৰ পৰাই আমি জানিব পাৰোঁ যে দেশখন স্বাধীন দেশ আৰু আমাৰ পতাকা হ'ল ৰাষ্ট্ৰীয় তিৰংগা এই তিৰংগা ৰক্ষাৰ কাৰণে বহু বীৰৰ শ্বহীদ হ'ব লগা হৈছিল যাতে এই তিৰংগাখন সম্পূৰ্ণ মান সন্মানেৰে উজ্বলি থাকে আৰু ইয়াৰ গৰিমাত যাতে কোনেও আঘাত নকৰে আজি আমাৰ যি তিৰংগা আছে আচলতে বহুবাৰ পৰিৱৰ্তন কৰা হৈছিল বিভিন্ন সময়ত বিভিন্ন ব্যক্তিয়ে আমাৰ দেশৰ তিৰংগাখন বনাইছিল আজি আমি ভাৰতৰ বিভিন্ন পতাকাবিলাক কেতিয়া বনাইছে কোনে বনাইছে আৰু কিয় বনাইছে সেই বিষয়ে আলোচনা কৰোঁ 1857 চনত সমগ্ৰ ভাৰতৰ বাবে এখন পতাকাৰ ধাৰণা ব্ৰিটিছ শাসকসকলে উত্থাপন কৰিছিল পতাকাখন নীলা ৰঙৰ ডিজাইন কৰা হৈছিল আৰু ডিজাইনটো ওপৰ বাওঁফালে ইউনিয়ন ফ্লেগৰ সৈতে পশ্চিম হেলাৰ্ডিক ষ্টেণ্ডাৰ্ডৰ ওপৰত আধাৰিত আছিল পতাকাখন ভাৰতত প্ৰত্যক্ষ সাম্ৰাজ্যিক শাসনৰ প্ৰতীক আছিল এবাৰ আহিল নেভিডিটাছ ফ্লেগ 1945 এই পতাকাখনৰ ৰঙা ৰঙৰ পৃষ্ঠভূমি আছিল আৰু শব্দবোৰৰ মাজত হালধীয়া ৰঙৰ বজ্ৰৰ প্ৰতীক আছিল এই পতাকাখনৰ বজ্ৰৰ প্ৰতীক হালধীয়া ৰঙৰ ৰঙা পৃষ্ঠভূমি আছিল যিটো বঙালী ভাষাত বন্দে আৰু মাতৰম শব্দৰ মাজত ৰখা হৈছিল লগতে বাহিৰৰ পৰিধিত 108টা জ্যোতি বা জুইৰ এমব্ৰইডাৰী কৰা আছে এবাৰ আহিল আনঅফিচিয়েল ফ্লেগ অফ 1906 চনৰ 7 আগষ্টত কলিকতাৰ আপাৰ্চি বাগান স্কোৱাৰত ভাৰতৰ এইখন প্ৰথম ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰা হৈছিল বুলি কোৱা হয় পতাকাখন ৰঙা হালধীয়া আৰু সেউজীয়া তিনিওটা পটিৰে গঠিত আছিল যাৰ মাজত বন্দে মাতৰম লিখা আছিল এইবাৰ আহিল দ্য বাৰ্লিন কমিটি ফ্লেগ 1907 চনত মেডাম কামা আৰু তেওঁৰ নিৰ্বাচিত বিপ্লৱ দলৰ দ্বাৰা উত্তোলিত পেৰিছৰ এইখন দ্বিতীয় পতাকা আছিল বিদেশী ভূমিত উত্তোলন কৰা এইখন প্ৰথম ভাৰতীয় পতাকা আছিল এইবাৰ আহিল 1917 চনৰ ব্যৱহাৰ হোৱা পতাকাখনৰ কথা গৃহ শাসন আন্দোলনৰ সময়ত বাল গংগাধৰ তিলকে 1917 চনত ব্ৰিটিছ সাম্ৰাজ্যৰ ভিতৰত ডমিনেনৰ মৰ্যাদা দাবী তৰ্ক কৰিবলৈ এখন নতুন পতাকা গ্ৰহণ কৰিছিল পতাকাখন হৈছে ৰঙা সেউজীয়া ৰঙৰ কাঢ়ি লোৱা এটা যাৰ বাওঁফালে ইউনিয়ন জেক আৰু মাজত 7টা তৰা আছে যি সপ্তৰ্ষী নক্ষত্ৰমণ্ডলৰ আকৃতিৰ গতিশীল এইবাৰ আহিল দ্য ফ্লেগ আনঅফিচিয়েলি এডপ্টেড ইন 1921 1921 চনত বেজৱাডা নামৰ ঠাইত অনুষ্ঠিত হোৱা সৰ্বভাৰতীয় কংগ্ৰেছ সমিতিৰ অধিৱেশনৰ সময়ত এজন অন্ধ্ৰ যুৱকে এখন পতাকা প্ৰস্তুত কৰি গান্ধীজীলৈ লৈ যায় এই পতাকাখন দুটা ৰঙৰ আছিল ৰঙা আৰু সেউজীয়াৰে গঠিত আছিল যি দুটা প্ৰধান সম্প্ৰদায় অৰ্থাৎ হিন্দু আৰু মুছলমানসকলক প্ৰতিনিধিত্ব কৰিছিল গান্ধীজীয়ে ভাৰতৰ অবিশিষ্ট সম্প্ৰদায়সমূহক প্ৰতিনিধিত্ব কৰিবলৈ এটা বগা পট্টি যোগ কৰাৰ পৰামৰ্শ দিছিল আৰু ৰাষ্ট্ৰৰ প্ৰগতিৰ প্ৰতীক হিচাপে ঘোঁৰা চকা ব্যৱহাৰ কৰিছিল দ্য ফ্লেগ এডপ্টেড ইন 1931 এই পতাকাখন ভাৰতীয় জাতীয় সেনাৰ যুদ্ধৰ আবণ্টন আছিল 1931 বৰ্ষত পতাকাৰ ইতিহাসৰ এক গুৰুত্বপূৰ্ণ স্থান আছিল আমাৰ ৰাষ্ট্ৰীয় পতাকা হিচাপে তিৰংগা পতাকা গ্ৰহণ কৰি এটা প্ৰস্তাৱ গৃহীত কৰা হৈছিল এতিয়া হ'ল দ্য প্ৰেজেণ্ট ট্ৰাইকলাৰ ফ্লেগ অফ ইণ্ডিয়া এইটো আমি সকলোৱে জানো ভাৰতৰ বৰ্তমানৰ যিটো তিৰংগা পতাকা 1947 চনৰ 22 জুলাইত সংবিধান সভাই ইয়াক মুক্ত ভাৰত
জাতীয় পতাকা হিচাপে গ্ৰহণ কৰে। ভাৰতৰ ৰাষ্ট্ৰীয় পতাকাখন সমান্তৰালভাৱে থকা 3টা ৰঙৰে গঠিত হয়। ওপৰত গেৰুৱা, মাজত বগা আৰু তলত সেউজীয়া। ইয়াৰে গেৰুৱা ৰং ত্যাগ আৰু সাহসৰ প্ৰতীক, মাজৰ বগা ৰং শান্তি আৰু সত্যৰ প্ৰতীক, তলৰ সেউজীয়া ৰং বিকাশ আৰু সমৃদ্ধিৰ প্ৰতীক। মাজৰ বগা ৰঙৰ মাজত গাঢ় নীলা ৰঙৰ এটা চক্ৰ আছে। এই চক্ৰটি হৰনাথৰ অশোক স্তম্ভৰ পৰা লোৱা হৈছে। ইয়াত 24ডাল দাণ্ডি আছে। এই 24ডাল দাণ্ডিয়ে বৌদ্ধ দৰ্শনৰ 24টা আদৰ্শক নিৰ্দেশ কৰে। পতাকাখনৰ দীৰ্ঘ আৰু প্ৰস্থৰ অনুপাত 3:2 আৰু পিংগালি ভেংকাৰ দ্বাৰা এই পতাকাখনৰ নক্সা প্ৰস্তুত কৰা হৈছিল। বন্ধুসকল, আজিলৈ ইমানে। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু আহিবলগীয়া নেক্সট ভিডিঅ'ত আকৌ লগ পাম। ধন্যবাদ। জয় হিন্দ।